এই জাদুটো করে কেন সেইটোৱে মই আজি ক'বলৈছোঁ। হেল্ল' চ' ৱেলকাম বেক টু মাই ইউটিউব চেনেল জেনেৰেল চুচান দোষ সকলোকে স্বাগতম জনাইছোঁ। আৰু দোস্তক আজি মানে মই অলপ জাদু দেখুৱা মানে কি জানো সেই জাদু ন দিয়কচোন মাছৰ পৰা হৈ যায় মানে এডাল মানুহকৈ পেলাই দিলোঁ কিন্তু পেলাই দিছোঁ দিয়কচোন নকৈ পেলাই দিছোঁ এনেকৈ মানে মই এনেকৈ দি একদম নিজে নিজে হাতত আহি যাব মানে এতিয়া হাতত আহি যাব মানে মানে এইডাল এনেকৈ এনেকৈ পেলাই দি কিনে এনেকৈ এনেকৈ আছোঁ দোস্ত পিছত মই এনেকৈ এনেকৈ দি আছোঁ পিছত এনেকৈ উৰিয়ে আহিছে চ' সেইটোৱে দেখাবলৈ লৈছোঁ দে ব'লক আমি আজি ভিডিঅ'টো আৰম্ভ এইটো মই এৰকৈ দিছোঁ এইটো হৈ গ'ল আৰু এতিয়া ইম্পৰ ফৰ চুজান্তত যাব লাগিব ৰিভাৰ্চত ক্লিক কৰি দিব পিছত ইয়াত ইয়ৰ ক্লিপছো আহে ক্লিপগিলা দিব পাৰি ইয়াত প্লেগিলা দিব পাৰি চ' এক্সাম্পলত এনেকৈ আহে মানে আপোনাক দেখুৱাই আছোঁ ৰ'ব এইটো চাওক মানে সেই বস্তুটো ফাৰ্ষ্ট পেলাই দিছে এনেকৈ পিছতে মানে হাতত আহি গৈছে এইটো আৰু তো চালে চ' এতিয়া ৰিভাৰ্চ বুলি আছে এইটো ৰিভাৰ্চ তাৰ ৰিভাৰ্চটোত টিপিব লাগিব মানে উল্টা কৰি আছে চ' এইটোত ক্লিক কৰিলে আপুনি যদি ৰেকৰ্ড কৰি কিনে কৰিব যে ৰেকৰ্ডটোত ৰেকৰ্ড মুভিটোত টিপিব আৰু চুচ মুভিটোত টিপিলে এটা ভিডিঅ' ক্লিক কৰিব চ' মই ৰেকৰ্ড মুভিত টিপিম আৰু এতিয়া মই ইয়াত এটা বস্তু পেলাই দিম ৰ'ব দেখুৱাই আছোঁ दोस्तों मोबाइल के टॉर्च से आप अपने दीवार पर कोई भी वीडियो সব ভিডিঅ'টো শেষ হোৱাৰ পিছত ইয়াৰ ষ্টাৰ্ট আছে মানে আপুনি যোনটি কৰিব যে চ' মই ষ্টাৰ্টত টিপি দিলোঁ চ' আপুনি চাউণ্ড ব্যৱহাৰ কৰিলে চাউণ্ড দিব পাৰে সেই ৰ'ব চ' ন কিবা ফিল্টাৰ যদি দিব যে ফিল্টাৰত দি কিনে ষ্টাৰ্ট ৰিভাৰ্চটোত টিপি দিব পাৰিব পিছত ইয়াত আহি আছে ৰ'ব এইখনত এনেকুৱা হৈছে চাওক এয়া দেখিলে চাওক এইটো হৈ গ'ল এয়া হাতত আনি দিলোঁ মই দেখিলে চ' এইটোৱে দিয়ক চ' এতিয়া মই মানে ৰ'ব কালিৰ যে ঠপক কৰি ভিডিঅ'টো আনি দিলোঁ চাওক মানে কথাবিলাক উল্টা হৈছে এইটোৱে দেখিলে চ' এইটোৱে দিয়ক ভিডিঅ' চ' এইটোৱে দিয়ক ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ মানে আপোনালোকে চাব পাৰে আৰু ডাউনলোড কৰিব পাৰে ৰিভাৰ্চ মুভি এফেক্টছ বুলি মাৰি চ' এই দিয়ক এই দিয়ক আৰু এই দিয়ক